পুনৰ এটা নতুন ভিডিঅ'ত স্বাগতম জনাইছোঁ। মোৰ লগত যিখন গাড়ী আছে সেইখন হৈছে মহিন্দ্ৰা জিটো X7। চাব পাৰে, মই সম্পূৰ্ণভাৱে আপোনাক দেখুৱাই আছোঁ। এইটো হৈছে আপোনাৰ ফ্ৰণ্ট ছাইড, চাই ল'ব পাৰে এবাৰ। এইটো আৰু এটা ছাইড, খুবেই সুন্দৰ গাড়ী, চাব পাৰে। কোনোবাই যদি কমাৰ্চিয়েল গাড়ী বিচাৰি আছে মহিন্দ্ৰা জিটো ছেকেণ্ড হেণ্ড, এইখন চাব পাৰে। ফ্ৰণ্ট টায়াৰটো এবাৰ দেখাই দিওঁ। এইটো ফ্ৰণ্ট টায়াৰ, এইটো হৈছে আপোনাৰ উইণ্ডশ্বিল্ড। এইখন এইটো আপোনাৰ ফ্ৰণ্ট ফেচিয়া যিটো কয় এইটো হয় আপোনাৰ। আৰু এটা টায়াৰ মই দেখাই দিওঁ, এইটো ফ্ৰণ্ট টায়াৰ। এবাৰ ইণ্টেৰিয়ৰটো দেখাই দিছোঁ, যিমানখিনি পাৰোঁ মই দেখাই দিওঁ, বাকী আপুনি আপোনাৰ নিজে আহিব চাই লওক। কেইটা গিয়েৰ আছে, 1, 2, 3 and 4 and ৰিয়েৰ ছিট ঠিকে আছে, বেয়া নহয়। এতিয়া যদি আপুনি দীঘলটো ক'ব বিচাৰে, দীঘল যিটো লম্বা দৈৰ্ঘ্য যিটো কয় আপোনাৰ 6 ফুট 4 ইঞ্চি, আৰু যিটো প্ৰস্থ যিটো ভিত কয় আপোনাৰ 4 ফুট 11 মান ধৰক এপ্ৰক্স। আৰু মই দেখাই দিছোঁ আপোনাৰ ফ্ল'ৰটো, ফ্ল'ৰটো ঠিকে আছে আপোনাৰ, যিটো পাছিং 700 কিলোমান ধৰি ৰাখক, এপ্ৰক্স 700 কিলো। তো এইখন হৈছে আপোনাৰ মহিন্দ্ৰা যিটো X7 টায়াৰ, পিছৰ টায়াৰ। আৰু এটা পিছৰ টায়াৰ মই দেখাই আছোঁ, এইটো টায়াৰৰ অৱস্থা ঠিকে আছে, গাড়ীখন ল'ব পাৰে। এইটো প্ৰথম টায়াৰ আপোনালোকৰ সন্মুখত, আৰু এটা আছে, এইটো আপোনাৰ সন্মুখত আছে। গাড়ীৰ পেপাৰখিনি এবাৰ মই দেখুৱাই আছোঁ, গাড়ীৰ পেপাৰ চাই লওক, কিছুমান ফেইল আছে, কিছুমান আপডেট আছে। অনাৰৰ যিটো কৈছে মোক, অনাৰে মোক যিখিনি কথা কৈছে, এই পেপাৰখিনি তেওঁলোকে আপডেট কৰাই দিব, তাৰ বাবে আপুনি কোনো টেনশ্যন ল'ব নালাগে। ইম্পৰ্টেণ্ট যিটো প্ৰশ্ন সেইটো হৈছে আপোনাৰ ইয়াৰ দামটো কিমান হৈছে। দামটো ইয়াত ৰখা হৈছে 2,10,000 টকা, বাৰ্গেনিং মানে দামা দামী যিটো কয় সেইটো হ'ব, কিন্তু অফিচত হ'ব 2,10,000। গুৱাহাটীত আছে গাড়ীখন, 2018 গাড়ী। তো ইয়াৰ লগে লগে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই।